নমস্কাৰ বাইদেউসকল, মই বৰ ইমাৰ্জেঞ্চি এটা ভিডিঅ' লৈ পেলাই আহিবলগীয়া হ'ল, কিয়নো আমি এখন নটিফিকেশ্যন খন্তেক সময় আগতে পাইছোঁ। এইখন আপোনালোকে দেখিবলৈ পাইছে নটিফিকেশ্যন গুৱাহাটীৰ পৰা একচুৱেলি ওলাইছিলে 29 তাৰিখে, কিন্তু আমাৰ হাতত পৰোঁতে পলম হৈছে। ইয়াত আপোনালোকে দেখিবলৈ পাইছে এটা কথা যে ষ্টেট প্ৰজেক্ট ডাইৰেক্টৰ পোষণ অভিযান অসম ফালৰ পৰা আমাক এখন নটিফিকেশ্যন দিয়া হৈছে আৰু প্ৰতিখন ডিষ্ট্ৰিক্টৰ ডিষ্ট্ৰিক্ট অফিচাৰ আৰু ছ'চিয়েল ডেভেলপমেণ্ট অফিচাৰ অৰ্থাৎ CDPO সকললৈ এখন লেটাৰ দিয়া হৈছে আৰু লেটাৰখন দিয়া হৈছে ৰিগাৰ্ডিং টু চেলিব্ৰেশ্যন অফ ৰাষ্ট্ৰীয় একতা দিৱস। আচ্ছা, ৰাষ্ট্ৰীয় একতা দিৱসটো কেই তাৰিখে উদযাপন কৰা হয়? 31 তাৰিখে উদযাপন কৰা হয়। আমি সকলোৱে জানো যে চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তী 31 অক্টোবৰ। এই 31 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে উদযাপন কৰা হয়। এয়া দেখিবলৈ পাইছে ৰাষ্ট্ৰীয় একতা দিৱস 31 অক্টোবৰ। আৰু এই 31 অক্টোবৰ তাৰিখে সকলোকে ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে এই দিনটো উদযাপন কৰিবলৈ দিয়া হৈছে। আৰু ইয়াতে আপোনালোকক কোৱা হৈছে সকলো অংগনবাড়ী বাইদেউসকলক এটা চিম্পুল কাম এটা আপোনালোকে কৰিব লাগিব। আপোনালোকে যেতিয়া চেণ্টাৰসমূহ খুলিব তাৰ পাছতে আহি আপোনালোকে শিশুসমূহক লগত লৈ এটা শপত বাক্য পাঠ কৰিব লাগিব। এই শপত বাক্যটো মই আপোনালোকক দেখুৱাই দিছোঁ। এইটো চাওক, আপোনালোকৰ শপত বাক্য ৰাষ্ট্ৰীয় ঐক্য দিৱসৰ প্ৰতিজ্ঞা। এটা প্ৰতিজ্ঞা আপোনালোকে ল'ব লাগিব, প্ৰণ ল'ব লাগিব। এইটো মই পঢ়ি দিবলৈ ওলাইছোঁ প্ৰণটো। আপোনালোকে সকলোৱে নিশ্চয় পাব এইখন, আৰু নহ'লে আপোনালোকে ইয়াৰ পৰা লৈ ল'ব পাৰিব। ৰাষ্ট্ৰীয় ঐক্য দিৱসৰ প্ৰতিজ্ঞা। মই সত্যনিষ্ঠভাৱে শপত লওঁ যে মই ৰাষ্ট্ৰৰ একতা, অখণ্ডতা আৰু নিৰাপত্তা বজাই ৰখাৰ বাবে নিজকে সমৰ্পণ কৰিম আৰু লগতে মোৰ দেশবাসীৰ মাজত এই বাৰ্তা প্ৰচাৰৰ বাবেও আপ্ৰাণ চেষ্টা কৰিম। চৰ্দাৰ বল্লভভাই পেটেলৰ দূৰদৰ্শিতা আৰু কৰ্মৰ দ্বাৰা সম্ভৱ হোৱা মোৰ দেশৰ ঐক্যৰ মনোভাৱেৰে এই শপত গ্ৰহণ কৰিছোঁ। লগতে মোৰ দেশৰ আভ্যন্তৰীণ নিৰাপত্তা নিশ্চিত কৰাৰ দিশত মোৰ অৱদান আগবঢ়াবলৈও সত্যনিষ্ঠাভাৱে সংকল্প লৈছোঁ। এই শপত বাক্যটি আপোনালোকে প্ৰতিটো চেণ্টাৰৰ প্ৰতিগৰাকী অংগনবাড়ী সহায়িকা কৰ্মী বাইদেউসকলে শিশুসমূহৰ সৈতে মিলি পেলাই আপোনালোকে এই শপত বাক্যটো পাঠ কৰিব লাগিব আৰু তাৰ এখন ফটোগ্ৰাফ ল'ব লাগিব, আৰু সেই ফটোগ্ৰাফখন আপোনালোকে নিজৰ নিজৰ প্ৰজেক্টৰ গ্ৰুপত আপোনালোকে পঠাই দিব। বৰ বিশেষ একো কাম নাই। অহা কাইলৈ 31 অক্টোবৰ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তী উপলক্ষে লগত সংগতি ৰাখি ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে সমগ্ৰ ৰাষ্ট্ৰই উদযাপন কৰিব। আৰু এই সমগ্ৰ ৰাষ্ট্ৰীয় একতা দিৱসৰ লগতে আপোনালোকো সংযুক্ত হৈ পৰক আৰু এই শপত বাক্যটো আপোনালোকে প্ৰতিটো চেণ্টাৰতে অহা কাইলৈ পাঠ কৰি শিশুসমূহৰ সৈতে এই সংকল্প প্ৰতিজ্ঞা পাঠ কৰি আপোনালোকে তাৰ ফটোগ্ৰাফসমূহ গ্ৰুপত পঠিয়াই দিব। এইখিনি আছিল আজিৰ ভিডিঅ'টো। মই তৎকালীনভাৱে খৰখেদা কৰি এই নটিফিকেশ্যনটো আপোনালোকৰ মাজত প্ৰচাৰ কৰি দিলোঁ, আৰু যাতে সকলোৱে যাতে পাব পাৰে। গতিকে ভিডিঅ'টো খুব খৰতকীয়াকৈ অহা কাইলৈ যিহেতু হৈ গ'ল, গতিকে আপোনালোকে সকলোৱে পাব পৰাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। থেংক ইউ।